সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে অমিতাৰ এটা টেষ্টি ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। অমিতা এটা প্ৰথমতে কাটি তাৰ বাকলিখিনি আঁতৰাই ল'ব লাগিব। আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগে তেন্তে প্লিজ ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। এতিয়া অমিতাটো ভালকৈ ধুই পখালি ৰুকি ল'ব লাগিব। এতিয়া এটা বাটিত ৰুকি লোৱা অমিতাখিনি দি দিব আৰু তাত বেচন দি দিব লাগিব 4 চামুচ। সোৱাদ অনুসৰি নিমখ, হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু অলপমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব আৰু গৰম মছলা গুড়ি দি ভালকৈ মিহলাই ল'ব। এতিয়া অলপমান পানী দি দিব আৰু পানীখিনি দি ভালকৈ আটাইখিনি মিহলাই ল'ব। আপোনালোকে যদি এনেকৈ অমিতাৰ ৰেচিপি বনোৱা নাই তেতিয়াহ'লে বনাই ল'ব। আনফালে এটা মিক্সি জাৰত গোটা জিৰা, ধনিয়া, আদা আৰু কেঁচা জলকীয়া অলপমান পানীৰ সৈতে এটা সুন্দৰ পেষ্ট বনাই ল'ব। এতিয়া পেন এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ গৰম হ'লে তাত বনাই লোৱা অমিতাৰ মিশ্ৰণখিনি বৰ আকাৰত হাতেৰে অলপ অলপকৈ দি ভাজি ল'ব। দুইটা পিঠি ইলুটি শিলুটি কৰি সোণোৱালী ৰং হোৱালৈকে ভাজি ল'ব। আৰু অলপমান তেল দি দিব আৰু ভালকৈ বৰকেইটা ভাজি ল'ব লাগিব। বৰকেইটা ভজা হৈছে, এতিয়া থাল এখনত উলিয়াই ৰাখিব। যিসকলে অমিতাৰ চব্জি খাই বেয়া পায় তেওঁলোকক এনেকৈ বনাই দিবচোন, নিশ্চয় খাই ভাল পাব। পুনৰ পেনখনত অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে গোটা জিৰা আৰু শুকান জলকীয়া এটা দি বনাই লোৱা পেষ্টখিনি দি দিব। সোৱাদমতে নিমখ, হালধি, জিৰা গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি ভালকৈ লৰাই ভাজি ল'ব মছলাখিনি। এতিয়া মিক্সি জাৰটো আখলি পেলাই পানী দি দিব লাগিব। ভালকৈ যেতিয়া উতল আহিবলৈ ধৰিব তেতিয়া ভাজি থোৱা বৰকেইটা দি দিব আৰু বৰকেইটা দি পুনৰ ভালকৈ মিহলাই কিছু সময় উতলাব লাগিব। ভালকৈ উতলি জলখন ঘন হ'লে নমোৱাৰ আগে আগে ধনিয়া পাত ছটিয়াই দিব। আজিলৈ আহিলোঁ, পুনৰ উপস্থিত হ'ম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।